ৰিচা কিচেনলৈ স্বাগতম আশা কৰোঁ সকলোৱে ভালে আছে আজি মোৰ ৰেচিপিটো হ'ল ড্ৰাই ফ্ৰুটছ লাড্ডু আৰু ড্ৰাই ফ্ৰুটছৰ লাড্ডু কেনেদৰে বনাইছোঁ আৰু কি কি ড্ৰাই ফ্ৰুটছ দিছোঁ আজি আপোনালোকক দেখাই দিম এতিয়া লাড্ডুটো আৰু সবকেইটাই লাড্ডু মই এটা চাইজৰকে বনাইছোঁ সব কিমান ধুনীয়া হৈছে আৰু লাড্ডুকেইটা মই কেনেদৰে বনাইছোঁ আজি আপোনালোকক দেখাই দিম আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু কেনেকুৱা হয় এটা কমেণ্টো কৰিব আৰু এটা প্ৰথমতে ভিডিঅ'টো চোৱাৰ আৰম্ভণিতে এটা লাইক দিব আৰু গুটিকেইটা লাড্ডু মই প্লেটত লৈ আছোঁ আৰু লাড্ডুকেইটা গৰম গৰম যিমান আছিল তাতকৈ অলপ ডাঠ হৈছে আৰু আৰু অলপ ডাঠ হ'ব ঠাণ্ডা হৈ থাকিব আৰু ডাঠ হৈ থাকিব লাড্ডুকেইটা চা গুটিকেইটা তেতিয়া কিমান ধুনীয়া দেখা যায় বহুতখিনি লাড্ডু হৈছে ড্ৰাই ফ্ৰুটছ লাড্ডু বনাবৰ কাৰণে মই ইয়াতে 8 পিচ হেৰি ল'লোঁ এই আঞ্জিৰ আৰু এইফালে ল'লোঁ কিচমিচ কাজু বাদাম আৰু ল'লোঁ 100 গ্ৰাম হেৰি খেজুৰ ল'লোঁ আৰু ইয়াতে ল'লোঁ 100 গ্ৰাম আলমণ্ড আৰু ইয়াতে বাদাম ল'লোঁ ইয়াতে 250 গ্ৰাম বাদাম আছে ইয়াতে এতিয়া প্ৰথমতে আঞ্জিৰখিনি মই গৰম পানী দি আধা ঘণ্টাৰ কাৰণে তিয়াই থ'ম গৰম আঞ্জিখিনি যিহেতু বহুত শুকান ডাঠ আছে আৰু এতিয়া গৰম পানী দি তিয়াই থ'লে এইখিনি নৰম হ'ব চফ্ট হ'ব এইফালে এটা বাটি ল'লোঁ আৰু বাটিত আঞ্জিখিনি দি দি আছোঁ এতিয়া দি দি আছোঁ এতিয়া গৰম পানী দি আধা ঘণ্টাৰ কাৰণে ঢাকি থৈ দিম এনেকুৱাটা পৰা এটা প্লেট দি আধা ঘণ্টাৰ কাৰণে ঢাকি থৈ দিলোঁ আধা ঘণ্টাৰ পিছত আকৌ আহিম এইফালে গেছত এটা কেৰাহী বহাইছোঁ আৰু এতিয়া বাদামখিনি কেৰাহীত দি দিম বাদামখিনি অলপখিনি শুকানকৈ ভাজি বাকলিখিনি গুচাই ল'ম গুটিখিনি বাদাম ইয়াতে দি দিম গুটিখিনি বাদাম দি দিলোঁ আৰু বাদামখিনি হেতা দি লৰাই দি আছোঁ আৰু একদম হেৰিকৈ ৰঙাকৈ নাভাজোঁ যিহেতু ওপৰৰ বাকলিখিনি অলপ গৰম কৰি বাকলিখিনি এৰাই ল'ম খালি বাদামখিনি ভজা হৈ গ'ল এতিয়া বাদামখিনি এটা ডলাত লৈ ল'ম ডলাত লৈ বাকলিখিনি চাফা কৰি ল'ম বাদামখিনি চাফা কৰি ল'লোঁ হাতেৰে ঘঁহি ঘঁহি এনেদৰে ঘঁহি ঘঁহি বাদামখিনি চাফা কৰি ল'লোঁ বাকলিখিনি গুচি গ'ল এইফালে আহিলোঁ আধা ঘণ্টাৰ পিছত চব আঞ্জাখিনি হেৰি হৈ গ'ল বহুতখিনি দেখাই পাইছে বহুতখিনি একদম চফ্ট হৈ গ'ল একদম কোমল হৈ গৈছে এতিয়া এইফালে খেজুৰখিনিৰো ভিতৰৰ গোটাখিনি গুটিখিনি ওলাই ল'লোঁ গুটিকেইটা খেজুৰৰ চবকেইটা গুটি এৰি ল'লোঁ আৰু এতিয়া এইফালে এটা মিক্সাৰ জাৰ ল'লোঁ মিক্সাৰ জাৰত এতিয়া দি দি আছোঁ আঞ্জিৰখিনি আঞ্জিৰ আৰু খেজুৰ একেলগত দি ভালদৰে মিক্সি কৰি লওঁ গুটিখিনি একেবাৰে নিদিওঁ দুইবাৰত দি দিম আৰু অলপখিনি আঞ্জিৰ তিয়াই থৈছিলোঁ এইখিনি অলপ পানী দি দিলোঁ এতিয়া দি এইখিনি অলপ মিক্সি কৰি ল'ম আঞ্জিৰ আৰু খেজুৰখিনি মিক্সি কৰি ল'লোঁ চব কেনেকুৱা হৈছে আৰু এতিয়া বাটিখিনি তোলাই ল'ম গুটিখিনি এইফালে গুটিখিনি খেজুৰ আৰু আঞ্জিৰ মিক্স এক লগত এনেকৈ বাটিত ৰাখি দিলোঁ এইখিনি ইয়াতে এক্সট্ৰাকৈ থৈ দিলোঁ আৰু এতিয়া এটা চেচনি ল'লোঁ চেচনি তেনেদৰে আলমণ্ডকেইটা দি দি আছোঁ আলমণ্ড বাদাম এনেদৰে অলপ অলপকৈ দি আধা পঙা কৰি ল'ম এনেদৰে এনেদৰে আলমণ্ডখিনি আধা পঙা কৰি দিলোঁ তাৰ পাছত কেনেকুৱা কৰিছোঁ একদম ইজিকৈ আৰু এইখিনি এটা প্লেটত ৰাখি দি আছোঁ প্লেটত দালি দি আছোঁ এতিয়া কাজু বাদামখিনি ল'ম কাজু বাদামখিনি এনেদৰে ভাঙি দি আছোঁ কাজু বাদামখিনি ভঙা হৈ গ'ল এইখিনিও এটা দালি দি আছোঁ এইবিলাক বাদাম লৈ আছোঁ এনেদৰে চবকেইটা এনেদৰে আধা ভঙা কৰি ল'ম বাদামখিনিও এনেদৰে আধা ভঙা কৰি দিলোঁ এতিয়া বাদামখিনিও ইয়াতে ঢালি দি আছোঁ এইফালে গেছত এটা কেৰাহী বহাইছোঁ আৰু কেৰাহীত দি দি আছোঁ 1 চামুচ ঘি প্ৰথমতে ঘিটো অলপ লৰাই অলপ গলাই লওঁ ঘিখিনি গলি গ'ল আৰু এতিয়া দি দি আছোঁ ইয়াতে
গুড়ি করে থ ফ্রুটসখিনি গুটিখিনি ফ্রুট দিয়ে আসো তাতে কিশমিশ নারিকল যান আছে সবখিনি এতে দিয়ে আসো গুটিখিনি এতে দি দিল এতে এখানে অল্প ভালদরে অল্প এনেদরে জিল লগত ভাজি লৈ আসো একদম গোটাকে দেওয়া নাই যেহেতু একটু লাড্ডু বনাম কারণে আধা ভঙা করেছো বা একেবারে গুড়িও বনোয়া নাই আর আর এনেদরে ফ্রুটসকিটা গিদি ভাজিলে আর লাড্ডু কেটে ভাল একটা সেন্টও আহে আপনাকে পারলে রিফাইন দিয়েও ভাজিব পারে কিন্তু রিফাইনকে ঘি দিলে ভাল একটা সেন্ট আহে খায়ও সুয়াদ আহে আর ভালদরে এনেদরে ভাজি লৈ আসো অল্প টাইম লৈ 10 মিনিটমান ভাজি লম এনেদরে ড্রাই ফ্রুটসখিনি ভজা হয়ে গেল আর চক কিমান ধুনিয়াকে ভাজিছো আর এতিয়া দি দিয়েছো এতিয়া খেজুর আর হেৰি আঞ্জিলখিনি গ্রেট করে তো গোটেখিনি এতে দি দিলো দি ভালদরে মিক্স করে দিম ধুনিয়াকে এনেদরে মিক্স করে দিয়েছো আর গ্যাসের ফ্লেমটো মই লো ফ্লেমত রাখিছো রাখি এনেদরে ভালদরে মিক্স করে আছো ধুনিয়াকে ভালদরে একদম চারিওফালে ভালদরে এনেদরে চুটের লগত মিক্স করে দিম এনেদরে কিমান ধুনিয়া দেখা যায় আর চুটখিনি ভাজিছো যে ভাল এটা চেন্ট আহিছে খেজুর আর আঞ্জির একলগত গ্রেট করে লোতে গুড়া নিচিনাই হয়েছে আর এইখানে ভালদরে একলগত এনেদরে এনেদরে হেঁটা টুবি হেঁচি হেঁচি মিক্স করে দিয়ে আছো আর অল্প হাতরে চাই আছে এটা অল্প আটা আটা হয়েছে এতিয়া লাড্ডু বনোৱা যাব এতিয়া গেছটো অফ কৰি দিম অফ কৰি ঠাণ্ডা কৰিহে ল'ম একেবাৰে ঠাণ্ডা নকৰোঁ কুহুমীয়া ঠাণ্ডা নিচিনা যাতে হাতেৰে চুব পাৰোঁ তেনেকুৱা ঠাণ্ডা কৰি বনাই ল'ম এতিয়া গেছটো অফ কৰি দি আছোঁ এইফালে গেছৰ পৰা কেৰাহীটো নমাই দিলোঁ নমাই দি অলপ ঠাণ্ডা কৰি ল'লোঁ আৰু হাতেৰে এনেদৰে মুঠিয়ে মুঠিয়াই লাড্ডুকেইটা বনাই ল'ম মই হাতৰ জোখমতেই বনাম মুঠিয়ে মুঠিয়াই পটপট পটপট বনাই দিম নহ'লে একেবাৰে বেছি ঠাণ্ডা হৈ যাব এতিয়া হাতেৰে চুব পাৰোঁ বেছি ঠাণ্ডা হৈ গ'লে আকৌ জ্বৰ জ্বৰ হৈ যাব পাৰে এটা বনাই দিলোঁ এই প্লেটত ৰাখি দিলোঁ ঠিক তেনেদৰে মই আৰু লৈ আছোঁ মই হাতৰে মুঠিৰ জোখমতে লৈ আছোঁ কাৰণ চবকেইটা এটা চাইজৰে হ'ব আপোনালোকে পাৰিলে হাতত অলপ ঘিউ লগাই ল'ব পাৰে মই একো লগাই লোৱা নাই এইটো হৈ গ'ল এইটো ৰাখি দিলোঁ দুটা বনাই দিলোঁ ঠিক তেনেদৰে আৰু এটা বনাই দি আছোঁ চাওক কিমান লোভনীয় লাড্ডুকেইটাই দেখি বুজা গৈছে আৰু এনেদৰে লাড্ডু আলহীৰ আগতো দিলেও ভাল পাই খাই দেখাতো ধুনীয়া দেখা যায় চাওক তিনিটা বনাই দিলোঁ ঠিক তেনেদৰে মই বাকীকেইটাও বনাই ল'ম গুটিখিনি লাড্ডু বনোৱা হৈ গ'ল চাওক লাড্ডুকেইটা কিমান ধুনীয়া হৈছে দেখি যেন লোভনীয় লাগিছে বহুত ধুনীয়া হৈছে চাওক সবকেইটা লাড্ডু মই এটা চাইজত বনাইছোঁ আপোনালোকে এনেদৰে ঘৰত বনাই থ'ব ল'ৰা ছোৱালীও খাই বহুত ভাল পায় সিহঁতে আৰু এইটো ঘৰত ঘৰত বহুদিনলৈকে থাকিব এইটোতো আৰু বেয়া নহয় যিহেতু সবকেইটা ড্ৰাই ফ্ৰুটছ হয় নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব প্লিজ এটা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আজি মোৰ ৰেচিপি এইখিনি আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ'লৈ আহিম থেংক ইউ